পথ নহয় যেন শাওনৰ বোকা দিয়া পথাৰ, পথৰ ওপৰতে চৰিছে গাহৰি। ভালদৰে চাওক এই দৃশ্য, এইটো এটা গড়কাপ্তানি পথ। একবিংশ শতিকাৰ দ্ৰুত উন্নয়নৰ দিনত এই পথেৰে চলে কেৱল মাত্ৰ মহে টনা গাড়ী অথবা গৰু গাড়ী, কাৰণ এই পথেৰে আন যান বাহন চলাটো অসম্ভৱ। ৰাজ্যৰ গড়কাপ্তানি বিভাগটোৰ অকৰ্মণ্যতাত কদৰ্য হৈ পৰা পথটোৰ বাবে চূড়ান্ত যমৰ যাতনা ভুগিছে দুধনৈৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে। এই দৃশ্য দুধনৈৰ মাজজখিলিৰ পৰা দুমুনি সংযোগী গড়কাপ্তানি পথৰ। আচলতে এয়া পথ নে পথাৰ ধৰিবই নোৱাৰি। চাওক কিদৰে দুৰ্বিষহ যাতায়াত কৰিবলগীয়া হৈছে গ্ৰামাঞ্চলৰ ৰাইজে। ইমান অসুবিধা হৈ আছে, এই গাড়ীবিলাক আহি পাইছে দেখিছে না, এই ৰৈ আছে, বোকা কানে যাব পৰা নাই, বুঢ়া এটা আহি আছে ছাতা লৈ ৰাস্তাত ৰৈ আছে, সেইটোৱে অসুবিধা আমাৰ। আৰু বৰষুণ দিলেতো আৰু ভাহি যায় পানী, এই নালাৰ পৰা ইফালে উপহি যায় পানীবিলাক, নালা খান্দি থৈ গৈছে কিবা ঠিকাদাৰে। এপ্ৰিল মাহতে পথছোৱাৰ কাম আৰম্ভ কৰিছিল কমল মেধি নামৰ ঠিকাদাৰজনে, কিন্তু মেৰামতিৰ নামত পূৰ্বতে কোনোমতে যাতায়াত কৰিব পৰা পথটো এতিয়া যাতায়াতৰ সম্পূৰ্ণ অনুপযোগীহে কৰিলে ঠিকাদাৰ কমল মেধিয়ে। ফলতে বৃহত্তৰ অঞ্চলটোলৈ এতিয়া নাহে এম্বুলেঞ্চ। প্ৰসূতিৰ পৰা দুৰাৰোগ্য ৰোগীক কঢ়িয়াবলৈ ঠেলাখনেই শেষ ভৰসা ৰাইজৰ। এম্বুলেঞ্চ নাহে বা আমাৰ মাইকী মানুহটো জানায়ে, ডেলিভাৰী কেছ হ'লে এতিয়া আমি মেডিকেলত নিব লাগে, 108 মাতি, 108 কৈয়ে দিয়ে ডাইৰেক্ট, আপোনালোকৰ গাঁৱত যাব নোৱাৰোঁ, খাদাজানত আমি ঠেলাত লৈ যাওঁ। অঞ্চলটোৰ কেইবাখনো গাঁৱৰ ৰাইজে কদৰ্য পথটোৰ বাবে দুৰ্বিষহ জীৱন কটোৱাৰ পাছতো খবৰ ল'বলৈ আহৰি নাই স্থানীয় বিধায়কৰ। মানুহটো দেখাই পোৱা নাই, আমাৰ গাঁৱত নাহে, এদিনো অহা নাই, নাই নাই অহা নাই। গড়কাপ্তানি মন্ত্ৰীৰ দায়িত্ব লৈ কামত গাফিলতি কৰা ঠিকাদাৰৰ বিৰুদ্ধে গোচৰ তৰিব বুলি দম্ফালি মাৰিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, কিন্তু মেলে মিটিঙে গল ফুলাই কোৱা কথাবোৰ কাৰ্যক্ষেত্ৰত ৰূপায়ণ কৰি প্ৰকৃতাৰ্থত জনতাৰ সেৱা কৰিবনে মন্ত্ৰী হিমন্তই, নে কথাৰ ফুলজাৰিৰে নিজকে দক্ষ সজাই আভুৱা ভাৰিব ৰাইজক? দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।